हाय बंधुओं, मोर नाम गुलाम सेन, आपनलोके साय आछे जीएस टेक्निकल हेल्प यूट्यूब चैनल। बंधुओं, आज आमी आलोचना करिम आपुनि केनेकै एनएसडीएल पैन कार्ड एप्लाई करिब आरो आपुनार जिकोनो मोबाइलते। तो बंधुओं, भिडिओटो कत स्किप नकरिब एखवालैके साय थाकिब जात। आरो आमार यूट्यूब चैनलटो जदिओ साबस्क्राइब करा नाय तेनेहले एतियै साबस्क्राइब करि लओक, आरो लगत थका बेल आइकनटो अल नोटिफिकेशन करि राखक जाते आमी নতুন নতুন ভিডিওবোৰ আপলোড দিয়াৰ লগে লগে আপুনি নোটিফিকেশ্যনটো পায়। তো বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগত মই এটা কথা কৈ লওঁ যে আপুনি যদি এন এছ ডি এল পেন কাৰ্ড এপ্লাই কৰে তেনেহ'লে আপোনাৰ প্ৰুফ কি লাগিব। তো বন্ধুসকল, প্ৰুফ আপোনাৰ আধাৰ কাৰ্ড লাগিব আৰু আধাৰ কাৰ্ডৰ লগত আপোনাৰ মোবাইল নম্বৰটো লিংক থাকিব লাগিব। যদি বন্ধুসকল আপোনাৰ আধাৰ কাৰ্ডৰ লগত যদি মোবাইল নম্বৰটো লিংক থাকে তেনেহ'লে বন্ধুসকল আপোনাৰ কোনো টেনশ্যন নাই, আপুনি অলরেডি প্যান কার্ড অ্যাপ্লাই করতে পারিব। তো বন্ধু সকল, ভিডিওটা আমি আরম্ভ করব। তো বন্ধু সকল, প্রথমে আপনি যে কোনো ব্রাউজারটা ওপেন করিব, আর ব্রাউজার ওপেন করার পিছত আপনি ইয়াতে থ্রি ডট ক্লিক করিব। ক্লিক করার পিছত আপনি ইয়াতে স্ক্রল ডাউন করে ডেস্কটপ সাইডত ক্লিক করিব। তো ডেস্কটপ সাইডত ক্লিক করার পিছত আপনি সার্ভার সার্চ করিব এনএসডিএল প্যান কার্ড অ্যাপ্লাই অনলাইন। এনএসডিএল প্যান কার্ড অ্যাপ্লাই অনলাইন এটু সার্চ করার পিছত আপনি ইয়াতে দেখিলে পাইছে অনলাইন প্যান কার্ড অ্যাপ্লিকেশন, ইয়াতে আপনি ক্লিক করিব। তো ইয়াতে ক্লিক করার পিছত আপনার ইয়াতে অনলাইন পেন এপ্লিকেশনটো ওপেন হ'ব। ইয়াতে আপোনাৰ এপ্লিকেশ্যন টাইপ চিলেক্ট কৰিব। ইয়াতে এপ্লিকেশ্যন টাইপত আপুনি নিউ পেন ইণ্ডিয়ান চিটিজেন ফৰ্ম 49 ইয়াতে ক্লিক কৰিব। তাৰপিছত আপুনি ইয়াতে কেটেগৰি চিলেক্ট কৰিব। কেটেগৰি বন্ধুসকল ইণ্ডিভিজুৱেল চিলেক্ট কৰিব আপুনি। তাৰপিছত আপুনি ইয়াতে তলত টাইটেল চিলেক্ট কৰিব। টাইটেলটো যি হয় আপুনি ছোৱালীৰ হ'ব পাৰে, আপোনাৰ যিকোনো মানুহৰে। আপুনি ইয়াতে জেন্সাৰ হ'লে আপুনি শ্ৰীটো টাইটেল দি দিব ইয়াতে আপুনি। তাৰপিছত আপোনাৰ ইয়াতে লাষ্ট নেম এণ্টাৰ কৰিব। তো বন্ধুসকল, লাষ্ট নেম এণ্টাৰ কৰাৰ পিছত আপুনি ইয়াতে তাৰপিছত আপুনি ইয়াতে ফাৰ্ষ্ট নেম এণ্টাৰ কৰিব। তো বন্ধুসকল, ফাৰ্ষ্ট নেম এণ্টাৰ কৰাৰ পিছত যদি আপোনাৰ মিডিল নেম থাকে বা মিডিল নেমটো ইয়াতে আপুনি এণ্টাৰ কৰিব পাৰিব। তাৰপিছত আপুনি ইয়াতে ডেট অফ বাৰ্থ এণ্টাৰ কৰিব বন্ধুসকল। ডেট অফ বাৰ্থ আপোনাৰ আপুনি ইয়াতে ইমেইল এড্ৰেছটো এণ্টাৰ কৰিব। ইমেইল এড্ৰেছটো এণ্টাৰ কৰাৰ পিছত আপুনি ইয়াতে মোবাইল নম্বৰটো এণ্টাৰ কৰিব। মোবাইল নম্বৰ এণ্টাৰ কৰাৰ পিছত আপুনি ইয়াতে টিকমাৰ্ক লগাই দিব। টিকমাৰ্ক লগাই দিয়াৰ পিছত আপুনি এই কেপচা কোডটো আপুনি ইয়াতে ভৰাই দিব। ভৰাই দিয়াৰ পিছত আপুনি ছাবমিটত ক্লিক কৰিব বন্ধুসকল। তো মই ফৰ্মটো ফিল আপ কৰি লৈ আছোঁ, আপুনি ভৰি। তো বন্ধুসকল, এনেকৈ ফৰ্মটো ফিল আপ কৰি আপুনি তলত আহি পেলাই আপুনি কেপচা কোড দি পেলাই আপুনি ছাবমিটত ক্লিক কৰিব বন্ধুসকল। তো অলপ লোড লৈছে। তো ইয়াৰ পিছত এনেকুৱা পেজ আহিব বন্ধুসকল, ইয়াতে আপোনাৰ দেখুৱাইছে উই থেংকছ ইউ কেন ফৰ ইউজিং অনলাইন পেন এপ্লিকেশ্যন চাৰ্ভিচ অফ এন এছ ডি এল জিঅ'ভি ডট ইউৰ ৰিকুৱেষ্ট ইজ ছাকচেছফুল ৰেজিষ্টাৰ উইথ টোকন নাম্বাৰ। তো বন্ধুসকল, এই টোকন নাম্বাৰটো আপুনি ইয়াতে নোট কৰি ল'ব। প্ৰথমে টোকন নম্বৰটো লোড কৰাৰ পিছত আপুনি যিটো ইমেইল এড্ৰেছটো এণ্টাৰ কৰিছিলে সেই ইমেইল এড্ৰেছত আপোনাৰ টোকন নম্বৰটো চেণ্ড কৰি দিয়া হ'ব। চেণ্ড কৰি দিয়া হৈছে আৰু ইয়াতে আপুনি টোকন নম্বৰটো নোট কৰি ল'ব পাৰে, যাতে আপোনাৰ যদি আপোনাৰ টোকন নম্বৰটো আহোঁতে লেট হয় তো আপুনি নোট কৰি লোৱাটো ভাল হ'ব আপোনাৰ। তাৰপিছত আপুনি ইয়াতে জাষ্ট মই ইয়াতে কপি কৰি লৈছোঁ। কপি কৰাৰ পিছত আপুনিও কপি কৰি ল'ব পাৰে। তাৰপিছত আপুনি কণ্টিনিউ উইথ পেন এপ্লিকেশ্যন ফৰ্ম ইয়াতে আপুনি ক্লিক কৰিব। তাৰপিছত বন্ধুসকল, এনেকুৱা পেজ আহিব। আপোনাৰ ইয়াতে ওৱান ষ্টেপ কমপ্লিট কৰা হৈছে আৰু ইয়াতে ফাইভ ষ্টেপ আপুনি যেতিয়া কমপ্লিট কৰিব তো আপোনাৰ পেন কাৰ্ডটো অলৰেডি আপোনাৰ এপ্লাই হৈ যাব। তো বন্ধুসকল, আমাৰ বৰ্তমান ওৱান ষ্টেপ কমপ্লিট হৈছে। ইয়াৰ পিছত আপোনাৰ ইয়াতে ছাবমিট ডিটেইলছ থ্ৰু ই কে ৱাই চি চাইনিং, ইয়াতে আপোনাৰ
তো বন্ধুসকল, ইয়াতে আপোনাৰ তিনিটা ষ্টেপ দিছে। ইয়াতে আপোনাৰ সাবমিট কৰিব দিছে। যদি আপোনাৰ আধাৰ কাৰ্ড থাকে তো বন্ধুসকল, আধাৰ কাৰ্ড থাকিলে আপোনাৰ এইটো ষ্টেপতে থাকিব, আপোনাৰ একো কৰিব নালাগে। আৰু যদি কয় যে মই ডকুমেণ্ট ফৰগেট কৰি দিম বা ইয়াতে ৰাখিব এনেকুৱাই থাকিব দিব, তাৰপিছত আপুনি তলত আহিব। তলত আহিব আপোনাৰ যদি ইয়াতে ফিজিকেল পেন কাৰ্ড, তো যদি আপোনাৰ ফিজিকেল পেন কাৰ্ডটো লাগে তেনেহ'লে আপুনি য়েছত ক্লিক কৰিব। আৰু যদি ফিজিকেল পেন কাৰ্ড নালাগে বা ই পেন কাৰ্ড লাগে তেনেহ'লে আপুনি নোত ক্লিক কৰিব। তো বন্ধুসকল, আমাৰ ফিজিকেল পেন কাৰ্ড লাগে, তো য়েছত থাকাক আপুনি ইয়াতে জাষ্ট আপোনাৰ ইয়াতে আধাৰ কাৰ্ডৰ লাষ্ট 4 ডিজিট নাম্বাৰ ইয়াতে এণ্টাৰ কৰিব। তো বন্ধুসকল, ইয়াতে আপোনাৰ লাষ্ট আধাৰ কাৰ্ডৰ 4 ডিজিট নাম্বাৰ ইয়াতে চিলেক্ট কৰাৰ পিছত আপুনি ইয়াতে, তো বন্ধুসকল আধাৰ কাৰ্ডৰ লাষ্টৰ 4 ডিজিট নাম্বাৰ ইয়াতে এণ্টাৰ কৰাৰ পিছত আপুনি ইয়াতে য়েছ কৰি দিব। য়েছ কৰাৰ পিছত আপোনাৰ আধাৰ কাৰ্ডত যি নাম আছে সেই নামটো ইয়াতে আপুনি এণ্টাৰ কৰিব। এণ্টাৰ কৰাৰ পিছত আপোনাৰ ইয়াতে অলৰেডি এপ্লিকেশ্যনটো আপুনি ফিল আপ কৰাৰ পিছত আপোনাৰ ইয়াতে দেখুৱাইছে। তো বন্ধুসকল, ইয়াতে আপোনাৰ জেণ্ডাৰ চিলেক্ট কৰিব দিব। বন্ধুসকল, ইয়াতে আপোনাৰ জেণ্ডাৰ চিলেক্ট কৰিব, ফিমেল না মেল এইটো চিলেক্ট কৰিব। তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এইটো আপোনাৰ এৰি দিব পাৰে, এইটো আপোনাৰ নালাগে। বাট আপোনাৰ যদি আধাৰ চিনেম থাকে তেনেহ'লে আপুনি য়েছত ক্লিক কৰি আধাৰ চিনেমটো ইয়াতে এণ্টাৰ কৰি দিব পাৰে। তাৰপিছত বন্ধুসকল, ইয়াতে আপোনাৰ দিছে যদি আপুনি মাদাৰ চিনেম ৰাখিব বিচাৰিছে তেনেহ'লে আপুনি য়েছত ক্লিক কৰক। আৰু যদি মাদাৰ চিনেম ৰাখিব বিচৰা নাই বা ফাদাৰ চিনেম ৰাখিব বিচাৰিছে তেনেহ'লে আপোনাৰ নতে থাকিব। তাৰপিছত আপুনি ইয়াতে জাষ্ট আপোনাৰ ফাদাৰ চিনেমৰ লাষ্ট নেম ইয়াতে এণ্টাৰ কৰিব আৰু ইয়াতে ফাৰ্ষ্ট নেম এণ্টাৰ কৰিব। আৰু যদি মিডিল নেম থাকে তেনেহ'লে ইয়াতে 3 নম্বৰত এণ্টাৰ কৰিব। আৰু মাদাৰ্ছ নেমটো এৰি দিব পাৰে আপুনি। এৰি দিয়াৰ পিছত আপুনি জাষ্ট নেক্সটত ক্লিক কৰিব। বন্ধুসকল, তো মই ফৰ্মখিনি ভৰিলোঁ। তো বন্ধুসকল, ফৰ্মটো ফিল আপ কৰাৰ পিছত আপুনি জাষ্ট নেক্সটত ক্লিক কৰিব। তো বন্ধুসকল, চাব পাৰিছে পাৰ্চনেল ডিটেইলছটো আপোনাৰ ফিল হৈ গ'ল। ইয়াতে আপোনাৰ ইনকাম গ্ৰুপ খুজিছে। তো আপোনাৰ যদি ইনকাম থাকে তেনেহ'লে আপুনি ইনকাম চিলেক্ট কৰিব পাৰে। আৰু যদি আপোনাৰ ইনকাম নাই তেনেহ'লে আপুনি ন' ইনকামত ক্লিক কৰিব। তো ন' ইনকামত ক্লিক কৰাৰ পিছত আপোনাৰ এড্ৰেছ অফ কমিউনিকেশ্যন, তো আপোনাৰ যদি ৰেচিডেণ্টত থাকে বা ভিলেজত থাকে তেনেহ'লে আপুনি ৰেচিডেণ্টটো ৰাখি দিব। আৰু যদি আপোনাৰ যদি বাই চান্স সেই অফিচ এড্ৰেছ থাকে তেনেহ'লে আপুনি অফিচিয়েল এড্ৰেছটো আপুনি ইয়াতে দিব পাৰে। তো মই ৰেচিডেণ্ট ৰাখি দিছোঁ। তাৰপিছত আপুনি ইয়াতে ৰেচিডেণ্টত আপুনি একোৱে দিব নালাগে, ফৰ্মটো ফিল আপ কৰিব নালাগে। আপুনি ইয়াতে টেলিফোন নাম্বাৰ এণ্ড ইমেইল আইডি ডিটেইলছ ইয়াতে আপুনি এইটো ফিল আপ কৰিব লাগিব। তো ইয়াতে আপুনি কাণ্ট্ৰি চিলেক্ট কৰিব দিছে। তো আপুনি ইয়াতে বন্ধুসকল, ইয়াতে আপুনি কাণ্ট্ৰিটো চিলেক্ট কৰিব। কাণ্ট্ৰি চিলেক্ট কৰাৰ পিছত আপুনি তলত আহিব। তলত অহাৰ পিছত আপুনি নেক্সটত ক্লিক কৰিব। তো কণ্টেক্ট আধাৰ ডিটেইলছটো কমপ্লিট হ'ল। তো ইয়াতে আপোনাৰ এৰিয়া ক'ড, একো টাইপ, ৰিং ক'ড, AON নাম্বাৰ, তো এইটো আপোনাৰ কেনেকৈ পাব। তো বন্ধুসকল, এইখিনি ডিটেইলছটো আপুনি নাজানে তেনেহ'লে আপুনি কি কৰিব। তো বন্ধুসকল, ইয়াতে আপোনাৰ ইণ্ডিয়ান চিটিজেন ইয়াতে আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি ইয়াতে ষ্টেট চিলেক্ট কৰিব আৰু আপোনাৰ চিটিটো চিলেক্ট কৰিব। চিটিটো চিলেক্ট কৰাৰ পিছত বন্ধুসকল সেই কোডখিনি আপোনাৰ ইয়াতে শ্ব' হ'ব। তো বন্ধুসকল, চাওঁবাৰে মই চিলেক্ট কৰি আছোঁ। ইয়াতে আপোনাৰ ষ্টেট চিলেক্ট কৰিব। তো মই আসাম চিলেক্ট কৰি আছোঁ। তো বন্ধুসকল, ইয়াতে ষ্টেটত মই আসাম চিলেক্ট কৰিছোঁ আৰু চিটিত মই নলবাৰী চিলেক্ট কৰিম। তো বন্ধুসকল, ইয়াতে চাব পাৰিছে মই ষ্টেটটো আৰু চিটিটো চিলেক্ট কৰাৰ পিছত আপোনাৰ এনেকুৱা কোড আহিছিল। তো ইয়াতে আপুনি টিকমাৰ্ক দিব। টিকমাৰ্ক লগাই দিয়াৰ পিছত আপুনি স্ক্ৰল ডাউন কৰিব আৰু বন্ধুসকল স্ক্ৰল ডাউন কৰাৰ পিছত আপুনি ইয়াতে নেক্সটত ক্লিক কৰিব। তো বন্ধুসকল, এৰিয়া ক'ডটো আপোনাৰ চিলেক্ট হৈ গৈছে অলৰেডি। ইয়াতে আপোনাৰ
डॉक्यूमेंट सबमिट एस प्रूफ ऑफ आइडेंटिटी POI प्रूफ ऑफ एड्रेस POA एंड प्रूफ ऑफ डेट ऑफ बर्थ। तो बंधु अकल ये अपना एड्रेस तो दिव बोले तो ये अपना एड्रेस तो आधार कार्ड दिशो प्रूफ ऑफ आइडेंटिटी आधार कार्ड दिशो तो आधार कार्ड तीनोटाते स्लेट आसे प्रूफ ऑफ आइडेंटिटी तो आधार कार्ड आसे प्रूफ ऑफ एड्रेस तो अपना आधार कार्ड आसे तो प्रूफ ऑफ डेट ऑफ बर्थ तो अपना आधार कार्ड आसे। तो बंधु अकल अकल आधार कार्ड होते अपना ओनलि पेन कार्ड तो हो जाओ। तो बंधु अकल इते अपना तलत आते अपनी सिलेक्ट कर हम सेल्फ। तो इते अपनी हम सेल्फ तो सिलेक्ट कर सिलेक्ट कर पद अपना विलेज विलेज नाम तो इते इंटर कर बंधु अकल। तो बंधु अकल प्लेस अपनी इते अपना विलेज नेम तो इते इंटर कर दी इंटर कर पद अपनी सबमिट क्लिक कर। तो बंधु अकल आपुनी जे डिटेल्स फिल आप करिले हेखिनि इते अपना शो करिबो। तो जदि कत करबा जदि फुल थाके तेनहले आपुनी खुदरनि करिबो पारिबो एतियाव चांस दिसे तेखते बोले। तो अपना जदि करबा फुल थाके तेनहले आपुनी चेंज करिलेबो पारिबो इयार परे। तो बंधु अकल जदि भूल नाय तेनहले आपुनी तलत स्क्रल डाउन करिले आपुनी तलत तलत आपुनी प्रोसेसत क्लिक करिबो। तो बंधु अकल तीन आधार कार्ड लास्टर फोर डिजिट इंटर करते अपना फार्ष्टर पर आपनर जी एट डिजिट नम्बर थके एट डिजिट तो अपनी इते इंटर कर लगे। तो बंधु अकल आधार कार्ड फार्ष्टर एट डिजिट नम्बर इते अपनी इंटर कर पद तलत स्क्रल डाउन कर पद अपनी प्रसेस क्लिक कर पेज आ। तो इते अपना पेमेंट कर बंधु अकल आपुनी इते पेमेंट कर दी। तो इते अपना डेमोट ऑनलाइन पेमेंट थ्रू पेटीएम जिको इते सिस्टम दी बंधु अकल इार आपुनी पेमेंट कर दी पारे। तो मैं ऑनलाइन पेमेंट ऑनलाइन पेमेंट क्लिक कर। तो बंधु अकल इते सब बारिश फ्री GST। तो बंधु अकल टोटल अपना 106.90 पैसा काटिबो। तो बंधु अकल 106.06 विनिमय आपुनी NSDL पेन कार्ड एप्लाई करिबो पारिबो बंधु अकल। तारपिछत आपुनी आई एग्री इते टिक मार्क लगाय दि पेलाय आपुनी प्रोसेस टु पेमेंट इते क्लिक करिबो। तो बंधु अकल एनेको पेज आइबो आर पिछत आपुनी पे कन्फर्म इते क्लिक करिबो। तार पद बंधु अकल एने पेज आइबो। तो बंधु अकल आपुनी 106.90 जितिया आपुनी पेमेंट करिबो पेमेंट करार पिछत बंधु अकल आपुनार एटा रेफरेंस नम्बर जेनेरेट होबो। बंधु अकल हे नम्बर टु दि आपुनी एप्लिकेशन स्टेटस चेक करिबो पारिबो। तो बंधु अकल मय पेमेंट नकरु मोर अलरेडी पेन कार्ड एप्लाई आसे जास्ट आपनक देखुवार कारणे मय एनेकुवा भिडिओ बनाइछो। तो बंधु अकल ভিডিওটো ভাল লাগিলে লাইক কৰিব শেয়ার কৰিব আৰু কমেন্ট কৰিব।